diri ra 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 diri ra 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 na ra na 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 नमस्कार श्रद्धार दर्शक श्रोता शिल्पी सकल आपोनालोकक स्वागतम यूट्यूब चेनेल मानसी शैकिया दर्पणलै दर्पणर मजियात आजि बासनिक शिल्परे सृष्टिक अवयव प्रदान करार प्रयासेरे आमि बासि लैछो भाले संख्यक चिरजुगमिया कवितारे सोनाली सौध निर्माण करि अवधारित मृत्युको শৈল্পিক ভূষণ পিন্ধোৱা অসমীয়া আধুনিক কবিতাৰ মহিৰুহ প্ৰেম আৰু ৰদালিৰ কবি আমাৰ আটাইৰে শ্ৰদ্ধাৰ আমাৰ আটাইৰে মৰমৰ হিৰুদাৰ বহু সমাদৃত কবিতা মোৰ দেশ আহকচোন আমি অকণমান শব্দৰ বৰষুণত তিতো কবিতাৰ শিৰোনাম মোৰ দেশ মোৰ প্ৰাণৰ প্ৰাণৰ মোৰ গানৰ গানৰ মোৰ দেহ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেহৰ বুকুত ৰচি হয় সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰোল দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছো বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছো কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জিৰাইছো বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা এনে বহু যাত্ৰাৰ শেষ মোৰ দেহ যাৰ বুকুৰ উমেমক দিছে ভাল পোৱাৰ আনন্দ যৌৱনৰ প্ৰাচুৰ্য জীৱনৰ নতুন অৰ্থ এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ এই দেশৰ বাবে মই জীয়াই আছোঁ এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণপণ কৰিছোঁ ৰণুৱা বনুৱা হালুৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জানিছোঁ শান্তিৰ চৰাইযোৰে আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান পৰাণৰ একোটি গান আৰু তোমাৰ একো নাই মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ এই মুহূৰ্তত আশা কৰিম মন প্ৰাণ জীৱন যৌৱনৰ সমস্ত ভাৱনা আৰু কল্পনাৰে মাতৃভূমিক প্ৰাণাধিক ৰূপত সজাই হিৰুদায়ে দেখা নিজ দেশৰ সোণোৱালী ভৱিষ্যতৰ সপোনে যাতে আমাক আটাইকে চুই যাব পাৰে এই আশা বুকুত বান্ধি আজিলৈ নমস্কাৰ।